স্বাগতম জানাইছো। আৰু আজি এই ভিডিওটোত মই আপোনালোকক দেখুৱাম দুটা মোৰ ভাল লগা ৰেচিপি। আৰু সেই ৰেচিপিটা মইনো কেনেকৈ ৰান্ধো আহকচোন চাওঁ। ফ্ৰেণ্ডছ, মই আচলতে দেখুৱাব বিচাৰিছোঁ আজি এনেকুৱা ডাঙৰ মাছৰ পিচবোৰ আমি কিদৰে ভাপত দিব পাৰোঁ। আৰু এই পিচবোৰ ভাপত দিওঁতে সাধাৰণতে কেঁচা সৰিয়হ পেষ্ট ব্যৱহাৰ কৰা হয়, কিন্তু মই খুব বেছি গৰম কৰাৰ কাৰণে সৰিয়হ নিদিওঁ, কেৱল আদা নহৰু কেঁচা জলকীয়া আৰু বিলাহী এইদৰে দিম বুলি ভাবিছোঁ। লগতে মই আৰু এয়া কচুৰ শিৰলি গুচাই থৈছোঁ পৰিষ্কাৰকৈ। এই শিৰলিখিনি ভালদৰে মই এতিয়া বইল কৰি ল'ম। আৰু বইল কৰাৰ পিছত ইয়াত যিহেতু এতিয়া বাৰিষা ছিজনত খুব কচুৱে খজুৱায়, সেইকাৰণে মই বইল কৰি ল'ম বুলি ভাবিছোঁ। আৰু বইল কৰাৰ পিছত ভালদৰে তেল মাৰি মছলা দি মাছৰ, ইয়াৰ মোৰ ওচৰত মাছৰ মাথা আছে, ইয়াৰ মাছৰ মাথা দি বনাম বুলি ভাবিছোঁ। আৰু লগতে ইয়াত শিৰলিখিনি আচলতে টেঙাৰে নাৰান্ধো, সেইকাৰণে মই ইয়াত জিৰা জালুকৰ পেষ্ট ব্যৱহাৰ কৰিম। আহকচোন চাওঁ ৰেচিপিটো। মছলাখিনি দিয়াৰ পিছত মই কচুৰ শিৰলিখিনি এইদৰে ইয়াত দি দিছিলোঁ। আৰু এইখিনি ভালদৰে সিজি গৈছে কাৰণে মই এতিয়া পানী ঢালি দিছোঁ। আৰু এতিয়া এই পানীখিনি যেতিয়া উতলিব, উতল অহাৰ পিছত মই আকৌ ইয়াত মাছৰ মাথাকেইটা দি দিম। আৰু ভালদৰে উতলাৰ পিছত ইয়াক আমি পৰিৱেশন কৰিব পাৰিম। এয়া মাছৰ মাথাকেইটা দি দিয়াৰ পিছত ইয়াত এইদৰে কচুখিনি ভালদৰে সিজি গৈছে আৰু ভালকৈ উতলো আহি গৈছে। এতিয়া আমি ইয়াক নমাই পৰিৱেশন কৰিব পাৰিম। চাওক ভাপত দিয়া মাছ পিচৰ ৰঙেই চাওক কিমান ধুনীয়া হৈছে, আৰু খাবলৈও চাগে খুব ভাল লাগিব। আপোনালোকেও এইদৰে চেষ্টা কৰি চাব পাৰে বনাবলৈ। আৰু যদিহে মোৰ এই ভিডিঅ'টো ভাল লাগিছে, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।